আমি নগাঁও OBC মৰ্চাৰ উদ্যোগত নগাঁও বিজেপি জিলা সমিতিয়ে সহযোগ কৰিছে আৰু মই অসম বিজেপি OBC মৰ্চা ফালৰ পৰা মই এখিনি উদ্যোগ লৈ পেলাই আজি এই প্ৰতিবাদ কাৰ্যসূচীটো কৰিছোঁ আমাৰ দেশৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক উৰিষ্যাৰ এখন জনসভাত ৰাহুল গান্ধীৰ নিচিনা এজন কলংকিত ব্যক্তি তেখেত অকল গান্ধী পৰিয়ালৰ নহয় এতিয়া সৰ্ব ভাৰতবৰ্ষৰ এজন কলংকিত ব্যক্তি তেখেতে আমাৰ যিজন প্ৰধানমন্ত্ৰী কেৱল দেশতেই নহয় বিদেশতো এতিয়া সমাদৃত সেই প্ৰধানমন্ত্ৰীজনক OBC নহয় বুলি কাৰ্গিজি OBC বুলি অপমান কৰিছে এই অপমানৰ আমি প্ৰতিবাদ জনাইছোঁ তীব্ৰ প্ৰতিবাদ জনাইছোঁ আৰু ৰাহুল গান্ধী ডাঙৰীয়াক আমি গৰিহণা দিছোঁ যে আপুনি নিজে নিজৰ প্ৰথমতে লিগেচিটো চাওক যে আপোনাৰ লিগেচিটো ক'ৰ পৰা আহিছে তাৰ পাছত মোদীজীৰ লিগেচি চাব এইখিনিৰ পৰা আমি ৰাহুল গান্ধী ডাঙৰীয়াক পুনৰবাৰ অপমান কৰিছোঁ তেওঁক যে তেওঁ নিজে আচলতে লিগেচি সংশোধন প্ৰথমতে কৰক তাৰপাছত লোকৰ লিগেচি চাব আৰু এইখিনিতে কওঁ যে ৰাহুল গান্ধী মুদাবাদ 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 ৰাহুল গান্ধী মুদাবাদ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক যি অপমানসূচক মন্তব্য দি OBC মৰ্চাৰ লগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক অপমান কৰিলে গতিকে আমি এই অপমান আমি সহ্য নকৰোঁ যিহেতু সমগ্ৰ OBC সমাজক তেওঁলোক অপমান কৰিছে গতিকে ৰাহুল গান্ধী ডাঙৰীয়াক আমি ইয়াৰ পৰাই সকীয়াই দিছোঁ যে তেখেতে ক্ষমা খোজক তেখেতে ক্ষমা খোজক সমগ্ৰ OBC মৰ্চাক ক্ষমা খোজক আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ক্ষমা খোজক তেতিয়াহে আমি ক্ষমা তেখেতক কৰিব পাৰিম আৰু OBC মৰ্চাৰ আমাৰ নগাঁও জিলাত তেখেতক যাতে আমি পুনৰবাৰ আহিলে তেখেতক আমি সোমাবলৈ নিদিওঁ আমি ইয়াৰ পৰা দৃঢ় প্ৰতিজ্ঞ হৈছোঁ ৰাহুল গান্ধী ৰাহুল গান্ধী হয় আপোনালোকে দেখিছে ইতিমধ্যে আমাৰ ভাৰতীয় জনতা পাৰ্টি নগাঁও জিলাৰ OBC মৰ্চাই এটা প্ৰদৰ্শন কাৰ্যসূচী লৈছে তাত আমাৰ সমগ্ৰ নগাঁও জিলাৰ ব্যক্তিসকলে সহযোগ কৰিছে আমিও সহযোগ কৰিছোঁ আমি অতি লজ্জিত যে ৰাহুল গান্ধী এজন শিক্ষিত মানুহ এজন কিবা অলপ ড্ৰাগ এডিক্ট টাইপ লাগে কিন্তু মানুহজন কিন্তু তেওঁ এনেকুৱা ধৰণৰ কথা ক'ব বুলি আমি জানোৱেই তেওঁলোকৰ কথা কৈয়ে থাকে কিন্তু এবাৰ এইবাৰ লাষ্ট টাইম তেওঁলোকক আমি কোৱা হৈছে যে এনেকৈ কোনো সম্প্ৰদায় লৈ যায় তেওঁলোকে আৰু কথা নকয় কাৰণ কি এইটো সহ্য সীমা পাৰ হৈ গৈছে আৰু অতিক্ৰম কৰিছে গতিকে যোৱা আমি সকলোৱে এইটো খুব নিন্দা কৰিছোঁ ৰাহুল গান্ধী ডাঙৰীয়াক নিন্দা কৰিছোঁ তেওঁক আমি ধিক্কাৰ দিছোঁ আৰু লগতে আমাৰ যশস্বী প্ৰধানমন্ত্ৰীগৰাকীয়ে যি বলিষ্ঠ পদক্ষেপেৰে ভাৰতখন একে উচ্চতম এটা পৰ্যায়লৈকে লৈ গৈ আছে তাত সকলোৱে আমি সহযোগ কৰি সকলো জাতীয় জনগোষ্ঠী সকলো লোকে আমি সকলো কাষ্টৰ লোকসকল আমি একেলগ হৈ পেলাই আমি আমাৰ দেশখনৰ কাৰণে কাম কৰি গৈ আছোঁ গতিকে এইখিনি সময়ত ৰাহুল গান্ধীৰ দৰে ইমান মানে তলৰ খাপৰ এটা কথা তেওঁ আমাৰ আগত ক'ব নালাগে আচলতে ৰাহুল গান্ধী ডাঙৰীয়াই উৰিষ্যা এখন সভাত মাননীয় যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কাগজী বুলি OBCক অপমান কৰিছে অকল প্ৰধানমন্ত্ৰীকে অপমান কৰা হোৱা নাই সমগ্ৰ ভাৰতবৰ্ষৰ OBCসকলকে অপমান কৰা হৈছে ৰাহুল গান্ধীজী তেখেতৰ বিবেক হেৰাই গৈছে তেখেতৰ ভৰিৰ তলত যিহেতু মাটি নাই যিকোনো সময়তে তেখেতে পলা বকিবলৈ লৈছে তেখেতে এইটো কথা নাজানে যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া OBC যে হয় তাৰ প্ৰমাণটো 1992 চনতে তেখেতৰ গুজৰাটত ঘুচি সম্প্ৰদায় মুদ তেখেতসকলৰ যি সম্প্ৰদায় সেই সম্প্ৰদায়ক OBC বুলি স্বীকৃতি দিছে ৰাজ্য চৰকাৰে স্বীকৃতি দিছে কেন্দ্ৰ চৰকাৰে স্বীকৃতি দিছে আচলতে আমি ৰাহুল ডাঙৰীয়াক এটা কথা আজি এই OBC মৰ্চা নগাঁও জিলাৰ তৰফৰ পৰা সকীয়াই দিছোঁ যে অনাগত দিনত OBC লোকসকলক বুলিয়েই নহয় SC হওক আমাৰ পাহাৰীয়া জনগোষ্ঠীয়ে হওক যি গোষ্ঠীয়ে নহওক তেওঁ যাতে অপমানসূচক বাক্য প্ৰয়োগ নকৰে তেওঁ স্বপ্নবেশী তেওঁক আপোনালোকে দেখিছে যে তেওঁ সময়ে সময়ে স্বপ্ন মানে সলাই থাকে
আজি দেখিছে হাল বাই আছে, কালি দেখিব দাড়ি দাড়ি লগাই আপোনাৰ ঘূৰি আছে, পহিলে দেখিব সমদলৰ মাজত দৌৰি আছে, তেওঁ বিবেক হেৰাই গৈছে। তেওঁ এনেকুৱা এজন নেতা, আমি নেতা বুলি নকওঁ, কোনোবাই হয়তো তেওঁক নেতা বুলি মানে, আমি তেওঁক নেতা বুলি নেভাবোঁ, কিয়নো এটা আপোনালোকে জানে, বিগত দিনত ৰাম মন্দিৰ যেতিয়া প্ৰাণ প্ৰতিষ্ঠা হৈছিল সমগ্ৰ ভাৰতত, নামঘৰ হওক, গীৰ্জা হওক, মছজিদত হওক, সকলোকে সকলোৱে বন্তি জ্বলাইছিল, আৰু তেখেতে কি কৈছিল, পদযাত্ৰা কৰি আমাৰ নগাঁও জিলাৰ আমাৰ ঢিং গেটত বহি আছেহি, এনেকৈ যায় তেখেতৰ মানসিক ভাৰসাম্য আহিছে। মই এটা তেখেতক আজি এই মজিয়াৰ পৰা ক'ব বিচাৰিছোঁ, তেখেতৰ যদি মানসিক ৰোগ আছে, এই ৰোগটো তেখেতসকলে চিভিলত গৈ এণ্টি হৈ চিকিৎসা কৰক, আৰু আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহ্বান কৰিছোঁ, তেখেতৰ যদি পইচা নাই, প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই চুক এই তেখেতৰ ৰোগটো নিৰাময় কৰিব। আমি অসম চৰকাৰত এটা অনুৰোধ জনাম, যাতে বিগত দিনত ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া অসমত সোমাব, অবিচি মৰ্চা নগাঁও জিলাই সদায় তেখেতক প্ৰতিবাদ কৰি যাম, আৰু তেখেতক নগাঁৱত সোমাবলৈ আমি বাধা আৰোপ কৰিম। আচলতে ৰাহুল গান্ধী ডাঙৰীয়াই উৰিষ্যা এখন সভাত মাননীয় যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কাগজী বুলি অবিচিক অপমান কৰিছে। অকল প্ৰধানমন্ত্ৰীকে অপমান কৰা হোৱা নাই, সমগ্ৰ ভাৰতবৰ্ষৰ অবিচিসকলকে অপমান কৰা হৈছে। ৰাহুল গান্ধীজী, তেখেতৰ বিবেক হেৰাই গৈছে, তেখেতৰ ভৰিৰ তলত যিহেতু মাটি নাই, যিকোনো সময়তে তেখেতে পলা বকিবলৈ লৈছে। তেখেতে এইটো কথা নাজানে যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া অবিচি যে হয় তাৰ প্ৰমাণটো 1992 চনতে তেখেতৰ গুজৰাটত ঘুচি সম্প্ৰদায় মুদ তেখেতসকলৰ যি সম্প্ৰদায়, সেই সম্প্ৰদায়ক অবিচি বুলি স্বীকৃতি দিছে, ৰাজ্য চৰকাৰে স্বীকৃতি দিছে, কেন্দ্ৰ চৰকাৰে স্বীকৃতি দিছে। আচলতে আমি ৰাহুল ডাঙৰীয়াক এটা কথা আজি এই অবিচি মৰ্চা নগাঁও জিলাৰ তৰফৰ পৰা সকীয়াই দিছোঁ, যে অনাগত দিনত অবিচি লোকসকলক বুলিয়েই নহয়, SC হওক, আমাৰ পাহাৰীয়া জনগোষ্ঠীয়ে হওক, যি গোষ্ঠীয়ে নহওক, তেওঁ যাতে অপমানসূচক বাক্য প্ৰয়োগ নকৰে, তেওঁ স্বপ্নবেশী, তেওঁক আপোনালোকে দেখিছে যে তেওঁ সময়ে সময়ে স্বপ্ন মানে সলাই থাকে, আজি দেখিছে হাল বাই আছে, কালি দেখিব দাড়ি লগাই আপোনাৰ ঘূৰি আছে, পহিলে দেখিব সমদলৰ মাজত দৌৰি আছে, তেওঁ বিবেক হেৰাই গৈছে। তেওঁ এনেকুৱা এজন নেতা, আমি নেতা বুলি নকওঁ, কোনোবাই হয়তো তেওঁক নেতা বুলি মানে, আমি তেওঁক নেতা বুলি নেভাবোঁ, কিয়নো এটা আপোনালোকে জানে, বিগত দিনত ৰাম মন্দিৰ যেতিয়া প্ৰাণ প্ৰতিষ্ঠা হৈছিল সমগ্ৰ ভাৰতত, নামঘৰ হওক, গীৰ্জা হওক, মছজিদত হওক, সকলোকে সকলোৱে বন্তি জ্বলাইছিল, আৰু তেখেতে কি কৈছিল, পদযাত্ৰা কৰি আমাৰ নগাঁও জিলাৰ আমাৰ ঢিং গেটত বহি আছেহি, এনেকৈ যায় তেখেতৰ মানসিক ভাৰসাম্য আহিছে। মই এটা তেখেতক আজি এই মজিয়াৰ পৰা ক'ব বিচাৰিছোঁ, তেখেতৰ যদি মানসিক ৰোগ আছে, এই ৰোগটো তেখেতসকলে চিভিলত গৈ এণ্টি হৈ চিকিৎসা কৰক, আৰু আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহ্বান কৰিছোঁ, তেখেতৰ যদি পইচা নাই, প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই চুক এই তেখেতৰ ৰোগটো নিৰাময় কৰিব। আমি অসম চৰকাৰত এটা অনুৰোধ জনাম, যাতে বিগত দিনত ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া অসমত সোমাব, অবিচি মৰ্চা নগাঁও জিলাই সদায় তেখেতক প্ৰতিবাদ কৰি যাম, আৰু তেখেতক নগাঁৱত সোমাবলৈ আমি বাধা আৰোপ কৰিম।